যে খাকি বহু যুগ মেডিসিন খুওৱা কেতিয়াবা কেতিয়াবাতো এনেকুৱা লাগে প্ৰিয়াৰ হ'বলগীয়া সন্তানটিৰ বাপেক তুমি নহয়তো খুৰী মই বন্দনাক ভালদৰে জানো তাই জানি বুঝি কেতিয়াও তেনেকুৱা কাম নকৰে ফুলতে পৰি গ'ল চাগে মই ফাইল এটা বিচাৰি আছো পোৱা নাই তুমি বিচাৰি দিবা বলা বিষৰ মলম কাৰ কি হৈছে খুৰীয়ে ভৰিত দুখ পালে আৰু সেইকাৰণে ভাবিছো মই অকণমান মালিচ কৰি দিওঁ মনটো একেবাৰে বেয়া লাগি আছে মনটো কিয় বেয়া লাগিছে খুৰীয়ে তেনেকৈ ভুল বুজাৰ কাৰণে অহো এই সামান্য কথাটোত কিয় লাগি আছা তোমাৰ কাৰণে সৰু কথা হ'লেও সেয়া মোৰ কাৰণে সৰু কথা নহয় ইমান মৰম কৰোঁ খুৰীক শ্ৰদ্ধা কৰোঁ ভাল পাওঁ চাহ কাপোৰ আনকি ৰুমতে দি থৈ আহোঁ সকলো সময়তে খুৰা খুৰীক সুখী কৰিবলৈ চেষ্টা কৰিছোঁ তাৰপিছতো যদি এনেকৈ ভুল বুজে মনটোতো বেয়া লাগিবই যি হৈ গ'ল হৈ গ'ল খুৰীয়ে তোমাক বেয়া নাপায় মই জানো নহয় আৰু খুৰীয়ে চাগে ভাবিলে তুমি জানি বুজি চাহ কাপ পেলাই দিছা সেয়ে কথাষাৰ কৈ দিলে আৰু ইমান সৰু কথা এটাত এনেকৈ লাগি জানো কিবা লাভ আছে তুমি এতিয়াও খুৰা খুৰীৰ ভতিজাক হৈ আছা মানো মোৰ স্বামী হ'বই পৰা নাই কি পৰা নাই নাই একো নাই আৰে ক'লৈ যোৱা মোৰ কাম আছে এতিয়া কেনেকুৱা পাইছে ভৰিখন অলপ আৰাম পাইছো চাওঁ মই অকণমান মালিচ কৰি দিওঁ হ'ব দিয়া অকণমান কৰি দিওঁ মই চৰি এইবাৰ মই তোমাৰ কথা আৰু শুনিব নোৱাৰিম ইতিমধ্যে মই থিৰাং কৰি পেলাইছো সকলো ত্যাগ কৰিলেও আত্মসন্মান মানুহে ত্যাগ কৰি থাকিব নোৱাৰে মানে মানে মোৰ মিসকেৰেজ হ'ল চাবা চৰি চৰি খুৰী বেছিকৈ দুখ পালে নেকি নাই নাই হ'ব আৰু অকণমান দিম নেকি নালাগে ঠিক আছে তেনেহ'লে আপুনি ৰেষ্ট কৰক মই আহোঁ হ'ব দিয়া অঁ বিহু দিন আৰামো দিন এনেকে জনাম ভিতৰে ভিতৰে শেষ হৈ গ'লেও মুখেৰে আ বুলি শব্দ নোলাব
গৌতমক মোৰ পৰা আঁতৰাই ৰাখি মোক পাগল হ'বলৈ বাধ্য কৰাইছিলি নহয়, এতিয়া ময়ো পগলামিয়ে কৰিম। প্ৰিয়াক হস্পিটাললৈ নিয়া, মেডিচিন খুওৱা, কেতিয়াবা কেতিয়াবাতো এনেকুৱা লাগে প্ৰিয়াৰ হ'বলগীয়া সন্তানটিৰ বাপেক তুমি নহয়তো। ভাস্কৰ, তুমি প্ৰিয়াৰ সন্তানটিৰ বাপেক হোৱা হ'লে ভালেই আছিল, তেতিয়া অন্ততঃ বৰুৱা ফেমিলিৰ বুজিটো পাইছাই, আৰু প্ৰিয়াৰো পৰিচয় নোহোৱা সন্তানটিৰ বাপেকৰ পৰিচয় পালে হয়। কি ভুলৰ ইমান শাস্তি দিছে ভগৱান, এনেই ভিতৰি ভিতৰি মই মৰি আছো, জীয়াই আছো কেৱল এই সন্তানটিৰ বাবে, খুৰা খুৰীৰ বাবে। মানুহৰ ঠাণ্ডা মস্কৰাবিলাক শুনিব নোৱাৰা হৈ পৰিছো মই, কি কৰোঁ মই, ক'লৈ যাওঁ। মৰি থাকি তই এইবোৰ কথা ইমানকৈ ভাবি নাথাকিবিচোন, আমি আছো নহয় তোৰ লগত, কিহৰ বাবে ইমান চিন্তা কৰি আছ, নাপায় নহয় এনেকৈ কান্দিবলৈ। কি জানো সৰুদা, মোৰ এনেকুৱা ভাৱ হয় ভগৱানৰ যে বহুত যন্ত্ৰণা আছে, সেইকাৰণে চকু পানীৰ সৃষ্টি কৰিছে, চকু পানীবোৰক বাধা নিদিবি, মৰি যাবলৈ দে, কন্দাৰ পাছত বুকুখন বৰ পাতল পাতল লাগে অ। পৰা হ'লে এই মুহূৰ্ততে পৃথিৱীৰ সকলো সুখ তোৰ ওচৰলৈ আনি দিলোহেঁতেন। কিন্তু মই কি কৰিম, মই যে নিৰুপায়। আৰতী, ইমানকৈ কি চিন্তা কৰি আছা, আৰু কি হ'ল, আজি টিফিন দিবলৈ নগ'লা যে? নগ'লো মানে যাবলৈ ওলাওঁতে। প্ৰিয়া, কিন্তু মই কি কৰিম, মই যে নিৰুপায়।
কাক বিশ্বাস কৰিম আৰু কাক বিশ্বাস নকৰিম। ইমান দিনে বন্দনাৰ যি ৰূপ দেখি আছিলো সেয়া বিশ্বাস কৰিম। এতিয়া যি ৰূপ দেখিছোঁ সেয়া মানি ল'ম আৰু নিচি মোৰ সন্দেহেই সঁচা নহয়তো। নাই নাই, মোৰ সন্দেহ মিছা হওক, মই সিহঁত ভাল পোৱাটো বিচাৰোঁ। আৰতি, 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 ইমানকৈ কি চিন্তা কৰি আছা আৰু কি হ'ল? আজি টিফিন দিবলৈ নগ'লা যে? নগ'লো মানে যাবলৈ ওলাওঁতেই খুন্দা খাই পৰি গ'লো, ভৰিত অলপ দুখ পাইছোঁ। পৰিলা? কেনেকৈ? চাওঁ, ক'ত দুখ পাইছা? নাই নাই, বেছিকৈ দুখ পোৱা নাই, আপুনি চিন্তা কৰিব নালাগে, নিচিয়ে মালিচো কৰি দিলে। কি যে হ'ব, তুমি অলপ সাৱধানে খোজকাঢ়িব নোৱাৰা? বেছিকৈ দুখ পোৱা হ'লে কি হ'লহেঁতেন? বেছিকৈ দুখ পোৱা নাই নহয়, আপুনি কেলেই ইমানকৈ চিন্তা কৰিছে? আপোনালোকে খোৱা বোৱা কৰিলেনে? আমি আজি বাহিৰতে খালোঁ। ভালেই কৰিলে। এতিয়া হাত মুখকেইটা ধুই কাপোৰ সলাই লওঁ, মই আপোনালৈ চাহ একাপ বনাই আনোগৈ। নালাগে, তুমি কষ্ট কৰিব নালাগে, এই বন্দনা গৈছে চাহ কৰিবলৈ, তুমি জিৰণি লোৱা। হ'ব। কল্পনা কৰকচোন, এনেকে খুৰা ঘৰৰ পৰা ওলাই গৈ আৰু কেতিয়াও ঘূৰি নাহে। এইবোৰ তুমি কি কৈছা নিচি? তুমি পাগল হৈছা নেকি? কি হৈছে গাটো? ইমান বেয়া লাগিছে। বন্দনা, কি চাই আছ? দাদা অফিচলৈ গ'ল। অঁ গ'ল, তেনেহ'লে আজিৰ প্লেন? খুৰাক যাবলৈ দিওঁ, আজি মই মোৰ নাটকখন ভালকৈ দেখুৱাম। মইতো আগতে পাগল হৈছোৱেই, এইবাৰ আৰতি বৰুৱাক ভালকৈ বুজাই দিম পাগলামি কি।
মই আহো দিয়া, তুমি নিজৰ যত্ন লবা। যাওক। এতিয়া তুমি যোৱা, খুৰি আহি আছে। কল্পনা কৰকচোন, এনেকে খুৰা ঘৰৰ পৰা ওলাই গৈ আৰু কেতিয়াও ঘূৰি নাহে। এইবোৰ তুমি কি কৈছা নিচি? তুমি পাগল হৈছা নেকি? মই কথাষাৰ কল্পনা কৰিবলৈ কওঁতেই আপোনাৰ এইটো অৱস্থা। আৰু যদি সঁচাকৈ হ'ল হয় তেনেহ'লে ভাবকচোন আপোনাৰ কি হ'ব। যদি ৰাস্তা পাৰ হৈ থাকোঁতে হঠাতে গাড়ী এখন আহি খুৰাক বন্ধ কৰা নেচি, বন্ধ কৰা, এইবোৰ কথা মই শুনিব নোৱাৰো। তোমাৰ হৈছে কি? কিহৰ বাবে তুমি এই অমংগলীয়া কথাবোৰ কৈ আছা কোৱাচোন? আপুনিও যে খুৰী, মই ধেমালিহে কৰিছিলো। ধেমালি কৰোঁতে ভয় খাব লাগে নেকি? মই আচলতে আপোনাক জুখি চাইছিলো। আপুনি এতিয়াও খুৰাক কিমান ভাল পায়? বেয়া পালে নেকি? যদি বেয়া পাইছে তেনেহ'লে চৰি। এয়া চাওক, মই কাণতো ধৰিছো, চৰি। নিচি, আগলৈ তুমি এইবিলাক ধেমালি মোৰ লগত নকৰিবা। মই ভাল নাপাওঁ। তুমি গমেই পোৱা নাই খুৰী, মই যে ধেমালি কৰা নাই। জ্বরে ধিমি ধিমি বিচারি